বিখ্যাত হৈ পৰিছে ৰাজধানী দিল্লী বিশ্বৰ সৰ্বাধিক প্ৰদূষিত চহৰ হিচাপে পৰিগণিত হৈছে নতুন দিল্লী বিশ্বৰ দহখন সৰ্বাধিক প্ৰদূষিত চহৰৰ ভিতৰত অন্তৰ্ভুক্ত হৈছে ভাৰতৰ তিনিখন চহৰ দিল্লীৰ লগতে আন দুখন প্ৰদূষিত চহৰ হৈছে কলকাতা আৰু মুম্বাই আৰু এই তথ্য প্ৰকাশ কৰিছে প্ৰদূষণ বিশেষজ্ঞ দলে দিল্লীত হৈ থকা ভয়ংকৰ প্ৰদূষণৰ বাবে বিশ নিযুত বাসিন্দা থকা দিল্লীত এতিয়া অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছে বহু লোকৰ শ্বাস প্ৰশ্বাসজনিত সমস্যাৰ সৃষ্টি হৈছে শিশুৰ পৰা বয়োজ্যেষ্ঠ সকলো লোকৰে এতিয়া বিভিন্ন সমস্যাই দেখা দিছে উশাহ নিশাহত কষ্ট হৈছে ছালৰ ৰোগে দেখা দিছে চকু কাণকে ধৰি বিভিন্ন ৰোগে এতিয়া দেখা দিছে যাৰ ফলত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে নতুন তথ্য অনুসৰি বিশ্বৰ ভিতৰতে সৰ্বাধিক প্ৰদূষিত চহৰ হিচাপে বিবেচিত হৈছে দিল্লীৰ লগতে লাহোৰ কলকাতা ঢাকা কৰাচি মুম্বাই চেনিয়াং হেংজো কুৱেণ্ট আৰু ৱাহান দিল্লীত ভয়াবহ প্ৰদূষণৰ ফলত এতিয়া জনজীৱনৰ ওপৰত বিৰূপ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে দিল্লীৰ ইনডেক্স কোৱালিটি অৱনমিত হোৱাৰ ফলত বিশেষকৈ কণ কণ শিশু আৰু বয়োজ্যেষ্ঠ লোকসকলৰ ওপৰত যথেষ্ট প্ৰভাৱ পৰিলক্ষিত হৈছে তেওঁলোকৰ স্বাস্থ্য অৱনমিত হৈ পৰিছে যাৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ইতিমধ্যে জৰুৰী বৈঠক ঘোষণা কৰিছে আৰু এই বৈঠকত বিভাগীয় যিসকল কৰ্তৃপক্ষ আছে তেওঁলোকৰ সৈতে আলোচনা কৰিছে কিদৰে কিছু পৰিস্থিতি কিছু প্ৰদূষণৰ প্ৰাদুৰ্ভাৱ কমাব পাৰি তাৰ ওপৰত বিশেষ আলোচনা কৰা হৈছে কিন্তু দেখা পোৱা গৈছে যে যথেষ্ট বেয়া প্ৰভাৱ পৰিছে বিৰূপ প্ৰভাৱ পৰিছে বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত সকলো লোকৰে প্ৰভাৱ পৰিছে কণ কণ শিশুৰ পৰা বয়োজ্যেষ্ঠলৈকে সকলোৰে স্বাস্থ্যৰ ক্ষেত্ৰত যথেষ্ট প্ৰভাৱ পৰিছে এতিয়া সকলো শিক্ষানুষ্ঠান 15 নৱেম্বৰলৈকেও বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দিল্লী চৰকাৰে বিষাক্ত হৈ পৰিছে ৰাজধানী দিল্লী বিশ্বৰ সৰ্বাধিক প্ৰদূষিত চহৰ হিচাপে পৰিগণিত হৈছে নতুন দিল্লী বিশ্বৰ দহখন সৰ্বাধিক প্ৰদূষিত চহৰৰ ভিতৰত অন্তৰ্ভুক্ত হৈছে ভাৰতৰ তিনিখন চহৰ দিল্লীৰ লগতে আন দুখন প্ৰদূষিত চহৰ হৈছে কলকাতা আৰু মুম্বাই আৰু এই তথ্য প্ৰকাশ কৰিছে প্ৰদূষণ বিশেষজ্ঞ দলে দিল্লীত হৈ থকা ভয়ংকৰ প্ৰদূষণৰ বাবে বিশ নিযুত বাসিন্দা থকা দিল্লীত এতিয়া অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছে বহু লোকৰ শ্বাস প্ৰশ্বাসজনিত সমস্যাৰ সৃষ্টি হৈছে শিশুৰ পৰা বয়োজ্যেষ্ঠ সকলো লোকৰে এতিয়া বিভিন্ন সমস্যাই দেখা দিছে উশাহ নিশাহত কষ্ট হৈছে ছালৰ ৰোগে দেখা দিছে চকু কাণকে ধৰি বিভিন্ন ৰোগে এতিয়া দেখা দিছে যাৰ ফলত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে নতুন তথ্য অনুসৰি বিশ্বৰ ভিতৰতে সৰ্বাধিক প্ৰদূষিত চহৰ হিচাপে বিবেচিত হৈছে দিল্লীৰ লগতে লাহোৰ কলকাতা ঢাকা কৰাচি মুম্বাই চেনিয়াং হেংজো কুৱেণ্ট আৰু ৱাহান দিল্লীত ভয়াবহ প্ৰদূষণৰ ফলত এতিয়া জনজীৱনৰ ওপৰত বিৰূপ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে দিল্লীৰ ইনডেক্স কোৱালিটি অৱনমিত হোৱাৰ ফলত বিশেষকৈ কণ কণ শিশু আৰু বয়োজ্যেষ্ঠ লোকসকলৰ ওপৰত যথেষ্ট প্ৰভাৱ পৰিলক্ষিত হৈছে তেওঁলোকৰ স্বাস্থ্য অৱনমিত হৈ পৰিছে যাৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ইতিমধ্যে জৰুৰী বৈঠক ঘোষণা কৰিছে আৰু এই বৈঠকত বিভাগীয় যিসকল কৰ্তৃপক্ষ আছে তেওঁলোকৰ সৈতে আলোচনা কৰিছে কিদৰে কিছু পৰিস্থিতি কিছু প্ৰদূষণৰ প্ৰাদুৰ্ভাৱ কমাব পাৰি তাৰ ওপৰত বিশেষ আলোচনা কৰা হৈছে কিন্তু দেখা পোৱা গৈছে যে যথেষ্ট বেয়া প্ৰভাৱ পৰিছে বিৰূপ প্ৰভাৱ পৰিছে বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত সকলো লোকৰে প্ৰভাৱ পৰিছে কণ কণ শিশুৰ পৰা বয়োজ্যেষ্ঠলৈকে সকলোৰে স্বাস্থ্যৰ ক্ষেত্ৰত যথেষ্ট প্ৰভাৱ পৰিছে এতিয়া সকলো শিক্ষানুষ্ঠান 15 নৱেম্বৰলৈকেও বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দিল্লী চৰকাৰে